হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই চেনেল আশা কৰিছোঁ আপোনালোকে ভালে আছে আজি আপোনালোকৰ ওচৰত মই আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই ভাল লগা এটা ৰেচিপি লৈ আহিছোঁ তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব নাপাহৰিব ৰেচিপিটোৰ কাৰণে মই এয়া ভেদাইলতা পাত ছিঙি আছোঁ এয়া ভেদাইলতা পাতখিনি ধুনীয়াকৈ ছিঙি লৈছোঁ ধুনীয়াকৈ ছিঙি লৈ পেলাই এয়া ছিঙা হৈ গ'ল এতিয়া পাতখিনি মই ধুনীয়াকৈ ধুই ল'ম পাতখিনি ধুনীয়াকৈ ধুই লৈছোঁ এই পাতখিনি মই পানী অলপ মিলাই মিক্সাৰত গ্ৰেণ্ড কৰি ল'ম এয়া মই গ্ৰেণ্ড কৰি ল'লোঁ এতিয়া মই ইয়াৰ আঞ্জাটো বনাম এয়া ধুনীয়াকৈ গ্ৰেইণ্ড কৰি লৈছোঁ এতিয়া মই কুকাৰটোতে আলু দিছোঁ কাটি পেলাই আলু আৰু ভেদাইলতা ভেদাইলতাখিনি মই ধুনীয়াকৈ এতিয়া কুকাৰত চিটি মাৰি ল'ম এয়া ধুনীয়াকৈ এইফালে পিঁয়াজ ৰচুন শুকান জলকীয়া তেজপাত লৈ লৈছোঁ এইফালে মই অমলেট বনাই আছোঁ এয়া ধুনীয়াকৈ অমলেটটো মই বনাই লৈছোঁ এনেকৈ ধুনীয়াকৈ বনাই লৈ পেলাই এতিয়া মই ধুনীয়াকৈ পিচ পিচ কৰি কাটি ল'ম ইয়াত দেখিছেনে ধুনীয়াকৈ পিচ পিচ কৰি লৈছোঁ এয়া ধুনীয়াকৈ মই কেৰাহীখনত তেজপাত শুকান জলকীয়া দি পিঁয়াজ মই দি দিছোঁ ধুনীয়াকৈ ভাজি ভাজি অকণ ৰঙচুৱা হ'বলৈ দিম এতিয়া সোৱাদ অনুসৰি মই হালধি দিছোঁ ভাজি ল'ম পিচি ৰখা আদা ৰচুনৰ পেষ্টটো মই এতিয়া দি দিছোঁ আদা ৰচুনৰ পেনটো নিজালৈকে এনেকৈ ভাজিয়ে থাকিম এতিয়া মই এচামুচ জিৰা গুড়ি দিছোঁ আৰু এচামুচ গৰম মছলা দিছোঁ মই মছলা ইমানেই ব্যৱহাৰ কৰিছোঁ আপোনালোকে দিয়ে যদি বেলেগ দিব পাৰিব আলু আৰু সেয়া মই ধুনীয়াকৈ ভেদাইলতাৰ লগত দিছিলোঁ যে আলুখিনি আগতে আলুখিনি ইয়াত দি লৈছোঁ দিলাম মিক্স লম আপনাদের জুখ পরিমাণ চাই লব পানির মানে ইত্যাদি অকান পানি দিম ডা হয়েছে যেহেতু ইয়াদ দেখিছে নয় এটা উতল আছে এটা মানে পিচপিস কে থা অমলেটখ এনেক আপনার আপনার বনায় খাবস বহুত স্বাদ হয় ভেদাইলতা আঞ্জা ভেদাইলতাৰ লগত মাছ দিও বনালে ভাল লাগে ফাৰ্ষ্ট টাইম মই এনেকৈ বনাইছোঁ অমলেট দি পেলাই বহুত সোৱাদ হয় আপোনালোকেও বনাই খাই চাব মই মাছৰ লগত বনোৱা আঞ্জাটোও দিম বাৰুতে আপোনালোকক দেখিছে নহয় ধুনীয়াকৈ উতল আহিবলৈ দিম এতিয়া বেছি পাতলো হোৱা নাই বেছি ডাঠো হোৱা নাই এনেকৈ জোখতে ৰাখিব তেতিয়া বহুত ভাল লাগে বেছি পাতল হ'লেও ভাল নালাগে এয়াই আমাৰ ভেদাইলতাৰ পাতৰ লগত কণী আঞ্জা ৰেডি ভেদাইলতা আমাৰ হেল্থৰ কাৰণে খুবেই উপকাৰী তেন্তে ভিডিঅ'টো সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো ক্লিক কৰি থ'ব মোৰ আহিবলগীয়া ন'টিফিকেশ্যনবোৰ পাই থাকে যদি আপোনালোকে নতুন মোৰ চেনেলটো তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ ইমানেই থেংক ইউ